নমস্কার বন্ধুসকল, আজি এটা নতুন ভিডিও লৈ পিনে মই আনিছোঁ। আজি ভিডিওটো বৰ ধুনীয়া ভিডিও, মানে সেইটো ডিব্ৰুগড় ডিষ্ট্ৰিক্টত এটা জলপ্ৰপাত ওলাইছে। কোনো গম নাপায় যেনেকৈ হিংসা কৰি আছিলে তেনেকৈ জলপ্ৰপাত এটা ওলাইছে। আজি সেই জলপ্ৰপাতটো বিচাৰি যাম, মানে ৱাটাৰফলটো বিচাৰি যোৱাৰ লগতে আমি ভাবিছোঁ পাহাৰত গৈ পিনে আজি এসাঁজ ভাত খাই দিম। মানে ৱাটাৰফলো চোৱা হ'ব, লগতে পাহাৰতে ভাত এসাঁজ আনি কিনে খাম। বলক, সব বস্তু ভৰাই হৈ গ'ল, বেগ লৈ ল'লোঁ, সব বস্তু ভৰাই হৈ গ'ল, এতিয়া বলক যাওঁ। নামৰূপ দিলিঙাত যে এনেকুৱা এটা যে ৱাটাৰফল আছে বুলি কোনো গম নাপায়, মানে যে বিচাৰি উলিয়ালোঁ, কিন্তু আজি সেইটো চবৰ আগতে খাম। ইচ্ছা কৰিলে আহিব পাৰে। এই দিলিঙাত এই ব্ৰিজৰ এই ব্ৰিজটো বেছি দূৰ নহয়, ব্ৰিজৰ পৰা মানে ৱাটাৰফলটো 3 কিলোমিটাৰ অকল আছে। এতিয়া বলক দেখাই দিওঁ কেনেকৈ সোমাই যাওঁ, কোনটো ৰাস্তাই যাওঁ। এইটো পাৰ্কত যোৱা ৰাস্তাটো লেফ্ট ছাইডে সোমালে মানে চিধা যাব পাৰিব। এতিয়া আমি পাহাৰৰ ভিতৰলৈ সোমাম। পাহাৰৰ ভিতৰত সোমোৱাৰ আগতে এনেকৈ ডাঙৰ ফিল্ড এখন পাব। ফিল্ডত যদি বাইক চাইকেনে ফিল্ডত থৈ যাব পাৰিব, নহ'লে বাইকখন শুকান দিনত বাইকো নিব পাৰিব মানে, কিন্তু এতিয়া বৰষুণ দিন যে বাইকখন নিব নোৱাৰিব। ৱাটাৰফলটো বিচাৰি কিনে মই গৈছোঁ, মোৰ লগত এটা ভাইটি, মোৰ লগত ভাইটি এটা গৈছে অনুৰাগ। আমি দুটাই যাম, তাতে ভাত বনাম, তাতে খাম, আৰু আপোনালোকক দেখাম যে ৱাটাৰফলটো কি ধুনীয়া ৱাটাৰফল। পাহাৰত সোমোৱাৰ আগতে পাহাৰৰ একদম সোমোৱা কাষতে ডাঙৰ স্থান এটা আছে, মানে ডাঙৰীয়া পূজা কৰে ইয়াত। কাৰণ পাহাৰলৈ গ'লে মানে দুখদায়ক নধৰিবলৈ মানুহে পূজা কৰি থৈ যায়, চবেই গছৰ আগ এটা হ'লেও ছিঙি কিনে দি থৈ যায়। ইয়াত পূজাটো ধুনীয়াকৈ কৰি লওঁ, তেতিয়া ভাল হ'ব নহয় জানো। পাহাৰৰ মাজে মাজে ভিতৰে ভিতৰে গৈ আছো, চাৰিওফালে অকল জংঘল, ভাল লাগিছে। কিন্তু মই বাৰু ইয়াতে ইয়াৰে হয়, কিন্তু আপোনালোকে যদি আহে ইয়াত ফুৰিবলৈ আহিম বুলি যদি ভাবিছে, তেনেহ'লে পাহাৰত অহাৰ আগতে এবাৰ বন বিষয়া অফিচ আছে ইয়াত, ফৰেষ্ট অফিচত এবাৰ জনাই আহিব যে আমি ভিতৰত অলপ ফুৰিবলৈ যাওঁ বুলি, তেতিয়া ভাল হ'ব নিজৰ কাৰণে ছেফটি। আহি আহি আধা বাট পাই গ'লোঁহি। ৰাস্তাটো আহিবলৈ অসুবিধা নহ'ল, কাৰণ আগতে এইফালৰ পৰা ডাম্পাৰ চলিছিলে, গাড়ী চলিছিলে, অৰুণাচলৰ পৰা পাথৰ আনি নাওকত পেলাইছিলেগৈ। তো এই ৰাস্তাটো এতিয়া গাড়ী নচলাৰ কাৰণে বন্ধ হৈ গৈছিলে, কিন্তু হ'লেও মানুহ আহি থাকে, বাঁহবোৰ কাটি কাটি ৰাস্তা উলিয়াই থৈ দিছে ধুনীয়াকৈ, আহিব পাৰি মানে ধুনীয়াকৈ এইটো ৰাস্তা দি। চাউল লৈ আনিছোঁ ভাত বনাই খাম বুলি, কাৰণ তলত খৰি পাওঁ নাপাওঁ কথা ঠিকনা নাই। ইয়াৰ পৰা দুখনমান খৰি কাটি লৈ যাওঁ, খৰি দুখনমান কাটি লওঁ, তাৰপাছত তলত যাম, তলত গৈ ভালকৈ দেখাম। বলক, এইখন দা পুৰা খৰি কাটি লৈ যাম, পুৰা ভাত বনাম, মজাকে পুৰা খাম, খাই যদি আহিব। পাই গ'লোহি, বেছি দূৰ নাই, দেখি আছে ইয়াৰ পৰাই দেখি আছে, নামি যাওঁ, বেছি নহয় অলপ, ৰাস্তাটো ইমান বেয়া নহয়। এইটো পায়ে গ'লোঁ জেগাডোখৰ, কি ধুনীয়া পানী পৰি আছে। বলক লাহে লাহে নামি যাওঁ, ইমান মজা, ইমান ফূৰ্তি লাগিছে, হাতত চেণ্ডেল হাতত বেগ, একদম বোকাত পিছলি পৰিলোঁ নহয় ঠেকেচ খাই। পাই গ'লোঁ জেগাডোখৰ, কি মজা, কি ধুনীয়া, এতিয়া একদম সেই তাত গৈ পিনে চিধা গায়ে ধুমগৈ আৰু, চিধা তাৰপিছত ভাতৰ যোগাৰ কৰিম, পূৰা ভাত খাম, গা ধুম, পূৰা এনজয় কৰিম। লগতে লাগি আছে একদম দিচাং নৈখন, একদম ওচৰতে দিচাং নৈখন আছে, ডাইৰেক্ট ইয়াৰ পৰা গৈ পিনে চিধা দিচাং নৈতে জঁপিয়াই দিম নেকি গৈ কিনে, হে ডাইৰেক্ট গৈ পিনে দিলিঘাটৰ ব্ৰিজত উঠি ওলাই যামগৈ ডাইৰেক্ট গৈ পিনে। বলক দেখাই দিছোঁ, ইয়াত আহি পাই গ'লোঁ যেতিয়া, প্ৰথমতে খানা খোৱা যোগাৰটো কৰি লওঁ, ভিডিঅ' পিছত কৰিম, কাৰণ ভোক লাগিব, ভাত খাব লাগিব নহয়, হয় নাই? মজা মজা, এতিয়া জুই জ্বলাই কিনে ভাতটো বনাই খাই পেলাই দিম সোনকালে, হয় নাই? জুই জ্বলাব লৈছোঁ, তামোল পাণ এযোৰ আগবঢ়াই লওঁ, ভাল হ'ব, কাৰণ পাহাৰৰ জেগাটো ডাঙৰীয়া কথা আছে। চলাই চলাই গ'ল, চলাই পাহৰি থাকিলে কি জানি দেই। আমাৰ জুই জ্বলি গ'ল, ভাতো পাতা পাতি দিছোঁ, এতিয়া ভাত হ'বলৈ কিমান টাইম লাগে, ভাতটো পাতি চব্জি বনাম। চব্জিত আমি আলু আৰু পিঁয়াজ আৰু ভাতকেৰেলা অকল লৈ আনিছিলোঁ, নিমখ হালধি আনিছোঁ। ইয়াত ভাবিছোঁ আমি পাহাৰৰ কচু থুৰি আছে, কচু থুৰি চিঙি কিনে দি দিম ডাইৰেক্ট, পুৰা ভেৰাইটিজ হৈ যাব, মজা মজা। বহুত কষ্ট কৰিছে দেই ল'ৰাটোৱে, ভাত বনি আছে, শাক বনাব লাগিব, কচু থুৰি বিচাৰিলোঁ, আলু ভাতকেৰেলা কচু থুৰি আৰু কণী আনিছোঁ লগত, মানে মাংস মাছ নাপালোঁ, আনিলোঁ হ'লে কণী আনিছোঁ, বনাম পুৰা খাম।
ভাতটো হবলৈ হৈ গ'ল, এতিয়া চব্জিটো পাতিমেই আৰু। চব্জিত কি কি দিছোঁ আপোনাক দেখা হৈছো বলক। একদম নগা খানা বনাইছোঁ, ভাতকেৰেলা সৰু সৰুকৈ কাটি দিছোঁ, আলু কচুথুৰি ইয়াত দি দিম, ৰচুন আদা খুন্দি কিনে হালধি নিমখ দি দিম আৰু ভাত হ'লগৈ আৰু। এই আচক ভাত হ'লগৈ আৰু, এই মজা। এইখনে হ'ল অৰুণাচলৰ পাহাৰৰ পৰা বৈ অহা দিচাং নৈ, এখন দিচাং নৈ আৰু দলংখন যে বেছি দূৰ নহয় কৈছিলোঁ, ইয়াৰ পৰা দেখি পাব আপুনি। এই ইয়াত লিখা দলংখন দেখিছে চাগে আপুনি, ভালকৈ চাওকচোন। ইয়াৰ পৰা মানে দলংখনৰ পৰা বেছি দূৰ নহয়, নদী নদী আহিম বুলি ক'লেও বেছি দূৰত নাই, ওচৰতে আছোঁ। ইমান ধুনীয়া জেগা এটা যে ওচৰত আছে কোনো গম নাপায়। কলপাত কাটিলোঁ, ভাত বনালোঁ, শাক হৈ গ'ল, এতিয়া শাকখিনি দেখাইছোঁ। এয়া আমাৰ শাক উতলি আছে, মজা, বিৰাট টেষ্টি হৈছে, অলপ খাই চাইছিলোঁ। ভাত শাক বনাই চব ৰেডি, এতিয়া গা ধুম, এনেকুৱা গা ধুম মানে মজা লাগি যাব, ব'লক দেখাই দিছোঁ। ওপৰত হতো গা ধুলো, এটা তলত হৈ এটা ধৰণা আছে, তাত শুই শুই বহি বহি গা ধুব পাৰি, তাত গা ধুই দেখাম বলক। মজা মজা ধুনীয়া, ধুনীয়া জেগা, ইমান ধুনীয়া পানী পৰে, ওপৰতো আছে দেখিলে, ইয়াতো ইমান ধুনীয়াকৈ পানী পৰি আছে ন, শুই শুই বহি বহি গা ধুব পাৰে, মানে ইমান ধুনীয়া জেগা, একদম বেয়া পালে। এতিয়া ভাত বনাই থৈছোঁ নহয়, গা ধুইছোঁ ভাত খাবলৈ যাম, মানে ভাতো বেয়া ধুনীয়া হৈছে, চব্জিটো আজি বিৰাট মজা লাগিছে। ইয়াতে বহি ভাত খাব লাগিব, সেইটো কাৰণে জেগাডোখৰ অলপ চফা কৰি লৈছোঁ, ভাত শাক ইয়াত আছে, ধুনীয়াকৈ কলপাত পাৰি বহি ধুনীয়াকৈ ভাতকেইটা খাই ল'ম প্ৰথম, তাৰপিছত আকৌ গা ধুম, তাৰপাছতহে ঘৰলৈ যাম। ভালকৈ চাবা ঘৰ, ইমান বুদ্ধি আছে, পানী নানিলোঁ যে গৰম কৰিবলৈ কাৰণে বটলটো পাতি দিলে দিনত, পুৱা পানী উতলি কিনে একদম ধুনীয়া হৈ গ'ল। আকৌ ঘাটনি লাগে, বাঁহৰ ঘাটনি বনাইছে, এনেকৈ বৰ ধুনীয়া ঘাটনি বনাইছে, একদম শাক ভৰি হৈ গ'ল, মজা। এয়া নিমখ কচুপাতত, মজা ন, খাইছো আৰু দেই, ইয়াত মজা লাগিছে কমান টেষ্টি হৈছে। গাও ধুলো, ভাতো খালো, ভাল লাগিলে বহুত, এতিয়া ঘৰলে যাওঁ, আজি ভিডিঅ'টো ইমানতে সামৰণি আৰু। ভিডিঅ'টো চাই ভাল পালে লাইক চাই আৰু কিনা থকা বেল লাগালে নাপাহৰিব দেই, নাপাহৰিব।